Hello everyone. আজি আমি এই লেকচাৰটোত মূল কনসেপ্টৰ বিষয়ে পঢ়িবলৈ ওলাইছো। মূল কনসেপ্টৰ ওপৰত যিমানখিনি আমি বেসিক কনসেপ্ট জানিব লাগে আমি আজি এই লেকচাৰটোৰ জৰিয়তে গোটেইখিনি আলোচনা কৰিম। মূল কনসেপ্ট কেমিষ্ট্ৰি এটা বহুত ইম্পৰ্টেন্ট টপিক হয় য'ত নেকি আমি কেমিষ্ট্ৰিৰ যিকোনো এটা চেপ্টাৰ পঢ়িব গলে নাম্বাৰ অফ মোলস বা মূল কনসেপ্টৰ বিষয়ে এটা ইন ডেপথ নলেজ বা বেসিক নলেজ এটা আমি জানিব লাগিব। এডভান্স লেভেলৰ নিউমেৰিকেল সলভ কৰিব হলে ইন ডেপথ নলেজ আমাক দৰকাৰ হয়। সো আমি মূল কনসেপ্টৰ একদম প্ৰথমতে আমি কিছুমান সিম্পল বেসিক কনসেপ্ট বুজিবলৈ চেষ্টা কৰিম। যিকোনো বস্তু আমি যেতিয়া মেজাৰ কৰো লাগিলে হেতু চাউল হ'ব পাৰে বা ওয়াটাৰ হ'ব পাৰে বা আমি কিবা এটা কেমিক্যাল হ'ব পাৰে আমি সব বস্তু কিছুমান বস্তু মেজাৰ কৰো যেনে ৰাইস এটা সলিড বস্তু হয় আৰু সলিড বস্তু আমি সদায় কেজিত মেজাৰ কৰো। ওয়াটাৰ এটা লিকুইড বস্তু হয় তো ইয়াৰ ভলিউম দ্যাট ইজ লিটাৰত মেজাৰ কৰা হয়। ঠিক তেনেকে যিকোনো বস্তুৰ এমাউন্টটো সো এমাউন্ট অফ এ সাবস্টেন্স কিমান বস্তু বা কিমান পৰিমাণ আছে বস্তু এটাৰ এমাউন্ট অফ এ সাবস্টেন্স যেটা আমি এসআই ইউনিটত মেজাৰ কৰো এটো হৈছে মোল। ঠিক আছে সো মোল মানে কি হৈছে SI unit of amount of a substance is known as 1 mole. যেনেকৈ আমি যদি কওঁ যে 10 to the power 3 তাক আমি কিলো বুলি কওঁ বা আমি 10 to the power -3 তাক আমি মিলি বুলি কওঁ। ঠিক তেনেকৈ আমি যদি কওঁ যে 6.022 into 10 to the power -23 তাক আমি কি বুলি ক'ব পাৰো শৰ্টকাটত মোল বুলি ক'ব পাৰো। ঠিক আছে 1 মোল বুলি ক'ব পাৰো। ইয়াৰ শৰ্টকাটত লিখে MOL ফুল ফৰ্মত MOLE শৰ্টকাটত MOL। তাৰমানে আমি ক'ব পাৰো যে 6.022 into 10 to the power 23 numbers of ... equal to 1 mole of ... মানে আমি যদি আমাক যদি কয় যে 6.022 into 10 to the power 23 number of atom তাৰ মিনিং কি হৈছে 1 mole of atom। যদি আমাক কয় 6.022 into 10 to the power 23 number of molecule তাৰ মিনিং কি হৈছে 1 mole of molecule। যদি আমাক কয় 6.022 into 10 to the power 23 number of electrons তাক আমি ক'ব পাৰো 1 mole of electron। মানে আমি বস্তুটো কেনেকৈ বুজিব পাৰো যেনেকৈ ডজন বুলি ক'লে আমি 12 বুজি পাওঁ কিলো বুলি ক'লে আমি 1000 বুজি পাওঁ তেনেকৈ মোল বুলি ক'লে আমি কি বুজিব লাগে 6.022 into 10 to the power 23। কথাটো হ'ল কি আমি জানো ইমান ডাঙৰ নম্বৰ এটা লিখি থাকিব পাৰো 6.022 into 10 to the power 23 বাৰে বাৰে লিখি থাকিব নোৱাৰো নহয়। ঠিক এটা শৰ্টকাটত কি বুলি কয় এটা সিম্বল দি ৰিপ্ৰেজেন্ট কৰে ক্যাপিটাল A সাবস্ক্ৰিপ্টত A ক্যাপিটাল N সাবস্ক্ৰিপ্টত A। ইয়াৰ নাম কি দিয়া হৈছে এভোগাড্ৰছ নাম্বাৰ। তাৰ নাম দিয়া হ'ল এভোগাড্ৰছ নাম্বাৰ।